গিবন অভয়ণৰ তেল খননৰ প্ৰতিবাদত কালি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল আৰু ইয়াৰ পাছতে মইন সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে যি আচৰণ দেখিবলৈ পোৱা গ'ল নিজৰ পদমৰ্যদা পাহৰি কিদৰে তেওঁ ঘুচিয়াই নাক ভাঙিম মুখ ভাঙি ভাঙিম এনেকুৱা ধৰণৰ মন্তব্য তেওঁ প্ৰকাশ কৰিলে ইয়াৰ পাছতে ৰাজ্য জুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু যিহেতু প্ৰতিবাদকাৰীক উদ্দেশ্যি আচলতে যি ধৰণৰ তেওঁ ৰুদ্ৰমূৰ্তি ধাৰণ কৰিলে মোৰ লগত আছে যোৰহাট জিলাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি অৰিন্দম গগৈ আৰু মই তেওঁৰ পৰা পোনপটীয়াকৈ এই কথাখিনি জানিব বিচাৰিম যিহেতু তোমালোকে প্ৰতিবাদ কৰিছিলা গীৰ্বাৰণ্য তেলখনক লৈ প্ৰতিবাদ কৰিছিল তাৰ পাছত বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে সেই প্ৰতিবাদৰ প্ৰত্যুত্তৰ দিবলৈ গৈ কিন্তু আজি শ্ৰমসীমা অতিক্ৰম কৰিলে বুলি ক'ব পাৰি কি প্ৰতিক্ৰিয়া হ'ব তোমালোকৰ আচলতে কোন ৰূপজ্যোতি কুৰ্মীৰ কথা কৈছে যিজন আমাৰ মৰিয়নী সমষ্টিৰ বিধায়ক সেই ৰূপজ্যোতি কুৰ্মীকটো সকলোৱে জানে এজন অকমন্য অলগ্ধ তোলনি বিয়া খোৱা মানুহৰ মানে বিয়া খাই পোৱা বাৰ্থডে খাই পোৱা সেইজন বিধায়কৰ কথা কোৱা নাই যেন সেই বিধায়কজনৰ মুখত ইয়াতকৈ আৰু কি ভাষ্য শুনিবলৈ পাব ৰূপজ্যোতি কুৰ্মী যি ভাষ্য আপোনালোকৰ আপোনালোকে মোক জনাইছে মই চাবলৈ পোৱা নাই কিন্তু ৰূপজ্যোতি কুৰ্মীয়ে যিটো কথা কৈছে সেই ৰূপজ্যোতি কুৰ্মীয়ে কি জীৱন অভয়াৰণ্যৰ মালিক নেকি অসমৰ মালিক নেকি অসমৰ বনমন্ত্ৰী নেকি অসমৰ পৰিৱেশ মন্ত্ৰী নেকি তেওঁতো সেই পৰিৱেশ মন্ত্ৰী নহয় বনমন্ত্ৰীও নহয় আমি কৃষক মুক্তি সংগ্ৰাম সমিতি যোৰহাট জিলা উদ্যোগত আৰু মৰিয়নী আঞ্চলিক সমিতিৰ সহযোগত কালি যোৱা যোৱাকালি আমি দুঘণ্টীয়া এক অৱস্থান ধৰ্মঘত মৰিয়নি মৰিয়নিত আমি এক অৱস্থান ধৰ্মঘত কাৰ্যসূচী পালন কৰিছিলোঁ এই কাৰ্যসূচীটোৰ মূল কথাটো আছিলে যে দক্ষিণ এছিয়াৰ ভিতৰত বন মানুহৰ মূল বাসস্থান হৈছে আমাৰ মৰিয়নিৰ সোলুঙাপাৰ এই গিবন অভয়াৰণ্য এই গিবন অভয়াৰণ্যৰ প্ৰতি চৰম ভাবুকি কঢ়িয়াই অনা হৈছে এই ক'ৰ ভাবুকি কৰ পৰা কঢ়িয়াই অনা হৈছে এই ভাবুকি কঢ়িয়াই শুনিয়া অনা হৈছে এজন ব্যক্তিগত পুঁজিপতি গোষ্ঠীৰ অনিল আগৰৱালাৰ মালিকানাধীন বেদান্ত কোম্পানীক তেল খনন বা গেছ খননৰ কাৰণে অনুমতি প্ৰদান কৰা হৈছে এই অনুমতি প্ৰদান কৰা হৈছে কেন্দ্ৰীয় চৰকাৰ আৰু অসম বিজেপি চৰকাৰৰ দ্বাৰা ইয়াৰ বিৰুদ্ধে আমি কালি মাত মাতিছিলোঁ ইয়াৰ বিৰুদ্ধে আমি ভূপেন্দ্ৰ যাদৱ যি কেন্দ্ৰীয় বন পৰিৱেশ আৰু মন্ত্ৰালয়ৰ যি মন্ত্ৰী তেখেতলৈ আমি কালি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ ইয়াৰ যোগেদি আমি এই কথাটো স্পষ্ট কৰি দিব বিচাৰিছোঁ যে যি আমাৰ হ'লৰ মূল বাসস্থান এছিয়াৰ ভিতৰতে যিপ্ৰাপ্যনত জীৱন অভয়াৰণত কিন্তু এই খনন নহয় বুলি তেওঁ যুক্তি প্ৰদৰ্শন কৰিছে যে চৈধ্য কিলোমিটাৰ আঁতৰত হ'ব বা গীৱনত কোনো কোনো প্ৰভাৱ নপৰে এনেধৰণৰ কথা কৈছে আৰু তাৰ লগে লগে কৈছে যে এটা গছপুলি ৰুই নোপোৱা লোকসকলে কিন্তু এতিয়া জীৱনৰ কাৰণে মাত মাতিছে প্ৰতিবাদ কৰিবলৈ আহিছে ৰাজনীতি কৰিছে বুলি কৈছে আচলতে জীৱনক লৈ জীৱনত জীৱনক বচাবলৈ কিয় গছপুলি ৰুব লাগিব নেকি জীৱন সংৰক্ষণ কৰাটোহে মূল কথা এই সংৰক্ষণৰ স্বাৰ্থতে আমি কালি অৱস্থান ধৰ্মখত কৰিছিলোঁ ইয়াৰ কাৰণে কি হৈছে গিবনৰ কাষত কি আছে ডিচই ভেলী তিৰু হিলছ বনাঞ্চল আছে এই বনাঞ্চল আৰু গিবনৰ মাজত কিমান ডিষ্টেঞ্চ আছে কিমান দূৰ দূৰত্ব আছে এই কথাবিলাক যিজন যিজন মৰিয়নি সমষ্টিৰ বিধায়কৰ এই সম্ভৱ জ্ঞান নাই সেইজন মানুহৰ মুখত এনেকুৱা ধৰণৰ ভাষ্য ওলোৱাটো স্বাভাৱিক এতিয়া কৃষক মুক্তি সংগ্ৰাম সমিতি জোকাৰি লৈছে কৃষক মুক্তি সংগ্ৰাম সমিতি সেই সংগঠন নহয় আপুনি ভাল কৰা নাই কৃষক মুক্তি সংগ্ৰাম সমিতি এনেকুৱা এটা সংগঠন যি সংগঠনে বৃহৎ নদী বান্ধৰ বিৰুদ্ধে আন্দোলন কৰি বৃহৎ নদী বান্ধ বন্ধ কৰি ৰাখিছো মাটিৰ অধিকাৰ বিচাৰি মানুহৰ চৰম ত্যাগ কৰা পৰ্যন্ত আমি আমাৰ নজিৰ আছে গতিকে এই গিবনক ৰক্ষা কৰিব পৰা কাৰণে আমি যি পৰ্যায়লৈকে যাব লাগে সেই সেই পৰ্যায়লৈ যাবৰ কাৰণে আমি সাজু আছো আমাৰ লগত ৰাজনীতিৰ কথা নাই ৰাজনীতি আপোনাৰ নিচিনা নিকৃষ্ট মানুহে কৰে নিকৃষ্ট মানে আপুনি থাৰ্ড ক্লাছ এজন মানুহে আপোনাৰহে সেই ৰাজনীতি আপুনি কি ৰাজনীতি কৰে মাৰ এই সাত কপালত ৰাখি আপুনি কংগ্ৰেছৰ দিনত আপুনি এম এল এ হ'ল তাৰপিছত কি কৰিলে আপোনাৰ নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে আপুনি বিজেপিলৈ গ'ল এনেকুৱা থাৰ্ড ক্লাছ ৰাজনীতি কৰা মানুহে এই কথাবিলাক ভাবিব নোৱাৰে গতিকে আপুনি এইবিলাক কথা ভাবিব নালাগে আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিক জোকাৰি নল'ব আমি প্ৰকৃত অৰ্থত আমি প্ৰকৃতিক ভাল পাওঁ আমি জাতিক ভাল পাওঁ অসমৰ প্ৰত্যেকটো সমস্যাৰ ক্ষেত্ৰত আমি সদায় মাত মাতি আহিছোঁ সজোৰে আছোঁ আৰু এইটোৱেই হৈছে আমাৰ কৃষক মুক্তিৰ মূল কথা আপুনি আমাৰ নিচিনা মানুহৰ লগত আমাৰ ছাঁটোৰো আপুনি বা মানে ওচৰলৈ আহিব নোৱাৰা মাত্ৰ নিশ্চয়কৈ তেওঁ কৈছে যে আচলতে ঘুচিয়াই দিম নাক ভাঙি দিম হাত ভাঙি দিম ইয়াত ৰাজনীতি কৰিবলৈ নাহিবি আচলতে এক মানে ক'ব লাগিব যে বিধায়কৰ যিটো পদ্মদা তাক আচলতে লাঘৱ কৰাৰ দৰে এতিয়া কথা চৰ্চিত হৈছে কি ক'ব সেইটোৱেই আচলতে তেওঁ আচলতে মানসিক এজন ৰোগী আৰু মানসিক ৰোগীজন সদায় থাকিব লাগে এইটো গতিকে হিমন্ত বিশ্ব শৰ্মাই নিজে নিৰ্ধাৰণ কৰক তেখেতৰ এজন এজনীয় যিটো বিধায়কৰ যিটো পদমৰ্যাদা ৰক্ষা কৰি আছে সেই বিধায়কজনে এজন প্ৰতিবাদকাৰী প্ৰতিবাদকাৰী ৰূপজ্যোতি ভাক্যাক্য সম্পূৰ্ণৰূপে দিছে আৰু আপোনালোকে প্ৰতিবাদ হ'ব কৃষক মুক্তিৰ ফালৰ পৰা নাই আমি ৰূপজ্যোতি কুৰ্মীৰ নিচিনা মানুহক লৈ অকমন্য অলদ্ধ আৰু মানসিক ৰোগী এজনৰ বিৰুদ্ধে আমি আন্দোলন কৰিবলৈ নাযাওঁ আমি আন্দোলন কৰি কম আমি জীৱনক ৰক্ষা কৰাৰ স্বাৰ্থত যি বৃহৎ পুঁজিপতিক ক্ষেত্ৰত যিসকলে ৰঙা দলিচা পাৰি দিছে বৃহৎ পুঁজিপতিক এইখিনি তেল খননৰ কাৰণে সুবিধা প্ৰদান কৰি দিছে আমাৰ সলো বন্দৰৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে আমাৰ বনিয়া বনৰীয়া হাতীৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে সেইসকলৰ ৰক্ষাৰ স্বাৰ্থত আমি আন্দোলন ৰূপজ্যোতি কৰ্মী এই ভাবুকি লৈ আপোনালোকে কেপ নকৰে আৰু জীৱনৰ যিখন সংগ্ৰামক ৰক্ষা কৰা যিখন সংগ্ৰাম চলি থাকিব ডেফিনেটলি চলি থাকিব ৰূপজ্যোতি কৰ্মীক আমি মাত্ৰ সকীয়াই দিব বিচাৰিছোঁ ৰূপজ্যোতি কৰ্মী ডাঙৰীয়া আপুনি কৃষক মুক্তিক জোকাৰি নল'ব কৃষক মুক্তি সেই সংগঠন নহয় আমি দালাল সংগঠন নহয় আমি প্ৰকৃত অৰ্থাৎ জাতিক ভালপোৱা আমি জীৱনক ৰক্ষা কৰিবলৈ প্ৰকৃতিক ভালপোৱা সংগঠন আমি যিকোনো প্ৰকাৰে চৰম ত্যাগ কৰি হ'লেও আমি জীৱনক ৰক্ষা কৰিম আপুনি যিমান যি কৰিলেও নক'লো আপোনাৰ যিমান ব্লেক বেল ব্ৰাউন বেল যি বেলে লৈ নাহক আপুনি সেইপৰা আমাক ৰক্ষা কৰিব নোৱাৰে অসমৰ যিমান যি শক্তি আছে আপোনালোকে প্ৰয়োগ কৰক আমি যিকোনো প্ৰকাৰে হ'লেও এই বেদান্ত কোম্পানী নালাগে যি কোম্পানীয়ে নাহক আমি কেতিয়াও তেল খনন নালাগে আমি জীৱনত কৰিবলৈ নিদিওঁ আৰু আমি যিকোনো প্ৰকাৰ আছিল যোৰহাট জিলাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি অৰিন্দ গগৈ আৰু তেওঁ পোনপটীয়াকৈ আচলতে ৰূপজ্যোতি কুৰ্মীকো সকীয়াই দিছে আৰু এইখন যিখন সংগ্ৰাম জীৱন অভয়ৰ ৰক্ষা কৰা যিখন সংগ্ৰাম কিন্তু চলি থাকিব ৰূপজ্যোতি কুৰ্মীৰ যিটো ভাবুকি ৰূপজ্যোতি কুৰ্মীৰ যিটো আচলতে হমুকি ঘুচিয়াই দিম নাক ভাঙি দিম এনেধৰণৰ হমুকিলৈ কিন্তু কৃষক মুক্তিয়ে কেপ নকৰে তেওঁলোকে এই সংগ্ৰাম চলাই থাকিব বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ